T20 পিছত এদিনীয়া ক্রিকেটত অভিষেক ৰিয়ান পৰাগৰ শ্রীলংকাৰ বিৰুদ্ধে অন্তিম এদিনীয়াত স্থান লাভ ৰিয়ান পৰাগৰ এদিনীয়া ক্রিকেটত স্থান পোৱা প্ৰথমজন অসমীয়া হৈছে ৰিয়ান পৰাগ তিনিখনিয়া শৃংখলাটো 1-0 অগ্রগতি লাভ কৰি আছে শ্রীলংকাই জয়ে একমাত্ৰ লক্ষ্য ৰোহিত শর্মা নেতৃত্বাধীন টিম ইণ্ডিয়াৰ আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছো T20ৰ পিছত এদিনীয়া ক্ৰিকেটত অভিষেক ৰিয়ান পৰাগৰ শ্রীলংকাৰ বিৰুদ্ধে অন্তিম এদিনীয়াত স্থান লাভ কৰিছে ৰিয়ান পৰাগে এদিনীয়া ক্ৰিকেটত স্থান পোৱা প্ৰথমজন অসমীয়া হৈছে ৰিয়ান পৰাগ আৰু তিনিখনিয়া শৃংখলাটো 1-0 অগ্ৰগতি লাভ কৰি আছে শ্রীলংকাই জয়ে একমাত্ৰ লক্ষ্য ৰোহিত শর্মা নেতৃত্বাধীন টিম ইণ্ডিয়াৰ